অসমীয়া সমাজত আঘোণ মাহত ন খোৱাৰ পৰম্পৰাই এক নিভাঁজ অনুভূতি কঢ়িয়াই আনে। এই পৰম্পৰা আমাৰ সমাজ জীৱনৰ কৃষিভিত্তিক অৱগাঠনিৰে নিৰ্মল প্ৰতিফলন। ন বা কঁকালত টঙালী বান্ধি মূৰৰ ঘাম মাটিত পেলাই কৰা ধানৰ খেতিডৰা আঘোণত সোণ বৰণি হৈ দোঁ খাই পৰে। লক্ষ্মীহেঁত এনে নতুন চাউলৰ ভাতমুঠি জানো অকলে খাব পাৰি? দহজনক মাতি আনি আটাই লগে ভাগে খায়, কিয়নো চাউলমুঠি জানো কোনোবাই অকলে পায়। তাহানিৰ দিনত ঘৰ এখন সজাৰ পৰা ভাতমুঠি মোকলোৱালৈকে, ৰভা পৰলা দিয়াৰ পৰা পাত পটুৱা কাটি বৰসবাহ এখন পতালৈকে আমাৰ উপৰি পুৰুষে লগে ভাগে সমিলমিলেৰে কাম কাজ কৰিছিল। কেৱল মিলা প্ৰীতি আৰু সহযোগিতাৰ ভাৱেৰেহে যে লক্ষ্মীৰ আগমন হয় সেই দৃষ্টান্ত উপৰি পুৰুষেচোন দেখুৱাই গৈছে। ফকৰা যোজনাটো আছে, ওলাই দেখিবা যাক সতৰো নুবুলিবা তাক, আকৌ ৰাইজে নখ জোকাৰিলে নৈ বয়, মাউখী উতিলে বোলে গুৰি পৰুৱাৰ মৰণ নাই। আহকচোন সেই দিহাকে শিৰু ধাৰ্য কৰি পৰস্পৰে পৰস্পৰৰ কান্ধৰ বিৰিয়াৰ ভাৰ তুলি লৈ সহযোগিতা, শুভকামনা আৰু কৰ্মমুখিতাৰে অসমৰ অৰ্থনীতি টনকিয়াল কৰাত হাত উজান দিওঁ। বাৰু, আপোনালোকে বাৰু ন খালেনে?